প্রলয়ঙ্কারী বানে উটুয়াই দিয়া এখন বাহর দলং যোগাযোগ বিচ্ছেদ প্রায় ১৫খনকৈ গাঁও পরীক্ষাত বহার পরাও বিরত থাকিব লাগিব ছাত্র ছাত্রী সকল এয়া হৈছে গোৱালপাৰা জিলাৰ লক্ষীপুৰ ৰাজচক্ৰৰ অন্তৰ্গত ৰংচাই জুৰি গাঁৱৰ বৰ্বুৰপাৰা দৃশ্য গাঁওখনৰ মাজতে আছে এখন বাহৰ দলং এইখন দলঙেই একমাত্ৰ যাতায়াতৰ সম্বল ১৫খনকৈ গয়া ৰাজ্যৰ মেঘালয়ৰ পৰা নামি অহা ঢলপানীৰ উপৰিও জিঞ্জিৰাম নদীৰ বান্ধ ছিঙি যোৱাৰ ফলত প্ৰতি বছৰে এইখন দলং বানে উটুৱাই দিয়ে গাঁওবাসীয়ে প্ৰতি বছৰে নিজৰ গাঁঠিৰ ধনেৰে বনাই লয় দলংখন এই অঞ্চলতে এখন বাহৰ শাকো আছিল আৰু বাহৰ শাকৰ ফলত ইতিমধ্যে উটুৱাই নিয়াৰ ফলত তেওঁলোকৰ যোগাযোগ বিচ্ছিন্ন হৈছে আৰু News18 অসম নৰ্থ ইষ্টৰ যোগেদি চৰকাৰ কিংবা ইয়াৰ বিধায়কগৰাকীক দেখুৱাই দিলোঁ এই যাতায়াতৰ যি দুৰৱস্থা এতিয়া ইয়াত এখন পকী ব্ৰিজৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় কিন্তু এইবাৰ গাঁওবাসীয়ে নিৰ্মাণ কৰি লোৱা দলঙো পানী উটুৱাই দিলে ফলত এতিয়া জীয়াতু ভুগিবলগীয়া হৈছে অঞ্চলবাসীয়ে আমাৰ 2004 চনৰ পৰাই আমি এই কষ্টটো কৰি আছোঁ আৰু 2004ৰ পৰাই আমাৰ বাপুৰপিঠা জুৰি গাঁও ধামৰ গাঁও পঞ্চায়ত এনেকৈ কৰি ধৰক আপোনাৰ 25ৰ পৰা 30খন ৰাজগাঁও মানে আমি ক্ষতিগ্ৰস্ত হৈ আছোঁ ইফালে গাঁৱৰ লোকসকলক চৰকাৰে নিৰ্বাচনৰ সময়ত বিচাৰিলেও আন সময়ত গুৰুত্ব নিদিয়া বুলি অভিযোগ তুলিছে অঞ্চলবাসীয়ে গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট প্ৰলয়ংকাৰী বানে উটুৱাই দিয়া এখন বাহৰ দলং যোগাযোগ বিচ্ছেদ প্ৰায় ১৫খনকৈ গাঁও পৰীক্ষাত বহাৰ পৰাও বিৰত থাকিব লাগিব ছাত্ৰ ছাত্ৰীসকল এয়া হৈছে গোৱালপাৰা জিলাৰ লক্ষীপুৰ ৰাজচক্ৰৰ অন্তৰ্গত ৰংচাই জুৰি গাঁৱৰ বৰ্বুৰপাৰা দৃশ্য গাঁওখনৰ মাজতে আছে এখন বাহৰ দলং এইখন দলঙেই একমাত্ৰ যাতায়াতৰ সম্বল ১৫খনকৈ গয়া ৰাজ্যৰ মেঘালয়ৰ পৰা নামি অহা ঢলপানীৰ উপৰিও জিঞ্জিৰাম নদীৰ বান্ধ ছিঙি যোৱাৰ ফলত প্ৰতি বছৰে এইখন দলং বানে উটুৱাই দিয়ে গাঁওবাসীয়ে প্ৰতি বছৰে নিজৰ গাঁঠিৰ ধনেৰে বনাই লয় দলংখন এই অঞ্চলতে এখন বাহৰ শাকো আছিল আৰু বাহৰ শাকৰ ফলত ইতিমধ্যে উটুৱাই নিয়াৰ ফলত তেওঁলোকৰ যোগাযোগ বিচ্ছিন্ন হৈছে আৰু News18 অসম নৰ্থ ইষ্টৰ যোগেদি চৰকাৰ কিংবা ইয়াৰ বিধায়কগৰাকীক দেখুৱাই দিলোঁ এই যাতায়াতৰ যি দুৰৱস্থা এতিয়া ইয়াত এখন পকী ব্ৰিজৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় কিন্তু এইবাৰ গাঁওবাসীয়ে নিৰ্মাণ কৰি লোৱা দলঙো পানী উটুৱাই দিলে ফলত এতিয়া জীয়াতু ভুগিবলগীয়া হৈছে অঞ্চলবাসীয়ে আমাৰ 2004 চনৰ পৰাই আমি এই কষ্টটো কৰি আছোঁ আৰু 2004ৰ পৰাই আমাৰ বাপুৰপিঠা জুৰি গাঁও ধামৰ গাঁও পঞ্চায়ত এনেকৈ কৰি ধৰক আপোনাৰ 25ৰ পৰা 30খন ৰাজগাঁও মানে আমি ক্ষতিগ্ৰস্ত হৈ আছোঁ ইফালে গাঁৱৰ লোকসকলক চৰকাৰে নিৰ্বাচনৰ সময়ত বিচাৰিলেও আন সময়ত গুৰুত্ব নিদিয়া বুলি অভিযোগ তুলিছে অঞ্চলবাসীয়ে গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট